guys, welcome to my YouTube channel. Aji Sunday hoy, aw Sunday evening buli kole ki hoy. Sidhay mon jay hoyto apni kobar khabole jabo, khuribo jabo, khori khura kiba shopping koribo jabo. Aji ami jao Bishal ole, bolokson. Khori khura shopping buli kole sidhay monot pore Bishal no hoyne. Mor bhaitiu aise. Ami apa Bishal pra hu bolokson. Kun aise? Bisalor bazar, ama munue bazar kase ice cream mona bagane. Aro itu mur tiffin hoy. Ya nisa mono koy dia? Itu mur tiffin hoy. Iman tiffin kin aro. Ice cream mok aro itu amar puri kha. Itu amar aro itu. Ebi lagi aro. Aro itu ki ase? Aro ka slime. Bati sabak ko phagi jabo. Class or party? Class party. Itu aina ro party. Mama, mama, dada. Oh, itu pura, pura. Eta. Aro mood itu slime.
ঘরে বোঝা সরু খুঁটা এটা দুটা ভাইটিরও আছে এয়াই হাইওয়ে ধাবা পাই গেলো এতিয়া এবাৰ কৈ লম পেট গৰম এসে মোমায়েকৰ পুৰাই পাছনেৰে মোমায়েক বুলি ক'লে পাগল মোমায়েকক মাতে মামা দাদা ওলাই তেল বহিব রে ও বাইরে বাইরে ওলা ধাবা ইয়াতে অৰুণিয়াত যিমান দিনৰ পৰা আছোঁ বেছিভাগ আমি হোম ডেলিভাৰী লওঁ অনলাইন কৰিলে হোম ডেলিভাৰী পোৱা যায় আৰু মনো ৰাখিলেও ভাল পায় ইয়াত আহিলে বেছিভাগ আজিকালি মানে হেৰিয়ে কওঁ অনলাইন কৰিলে যি থৈ যায় হোম ডেলিভাৰী দিয়ে ইয়াত আমি বেছিভাগ হোম ডেলিভাৰী খাওঁ ইয়াৰ পৰা ভালে খাবে ধাবা ভালে আৰু কাৰাই চিকেন ড্ৰাই ফ্ৰাই আৰু বাটাৰ চিকেন দিব আহিব নাই নান এনেই ঘৰত হ'লে খাব মন নাই বাপেক যে খোৱা ষ্টাৰ্ট কৰি দিওঁ বোলে খাবলৈ ষ্টাৰ্ট কৰিছে ধুনু খোৱা ষ্টাৰ্ট আছে বাই বাই দিনটো ভালেই গ'ল ৰাতিটো ৰাতিয়ে হৈছে এতিয়া 4:30 বাজিছে আজিলৈ ভিডিঅ'টো ইমানতে সামৰো শুভৰাত্ৰি